এন্ড্রয়েড ফোনত এক্সেল শ্বিট বনাবৰ কাৰণে প্ৰথমতে প্লে ষ্টোৰত যাব লাগিব। প্লে ষ্টোৰৰ পৰা এটো প্লে ষ্টোৰ গুগল প্লে ষ্টোৰ এটো প্লে ষ্টোৰৰ পৰা এটা এপছ ইনষ্টল কৰিব লাগিব। এটো মাইক্ৰোসফট এক্সেল মোৰ ইনষ্টল কৰা আছে। ইয়াত আপ টু ডেট বিচাৰিছে, মই ইয়াত ইনষ্টল নকৰোঁ, আপডেটেড নিদিওঁ। সো এটো এপছ আপোনালোকে প্লে ষ্টোৰৰ পৰা ইনষ্টল কৰি ল'ব, মাইক্ৰোসফট এক্সেল। এইটো মনত ৰাখিব, ইমেজটো এপছটোৰ। সো মই এইটো ইনষ্টল কৰা আছে, মই দ্বিতীয়বাৰ ইনষ্টল নকৰোঁ এইটো এপছটো। এইটো এপছটো সো মই এইটো খুলি লৈছোঁ। সো ইণ্টাৰফেচটো এনেকুৱা দেখিব প্ৰথমতে। সো ৰাইট চাইডৰ যিটো আপোনাৰ ওপৰৰ ফালে প্লাছ চিন আছে, প্ৰফাইলছৰ ওচৰত প্লাছত ক্লিক কৰক। প্লাছত ক্লিক কৰাৰ লগে লগে আমাৰ জাষ্ট কম্পিউটাৰৰ নিচিনা ইয়াত ব্লেংক পেজটো খোল খাব। এইটোত ক্লিক কৰক, ব্লেংক পেজটো খোল গৈছে আমাৰ। সো ইয়াত দীঘল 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 যিটো লাইন আছে এইটোক কলমছ বুলি কয়, আৰু পঠালি কয় যিমানবিলাক ইয়াত আছে সেইবিলাকক ক্ৰজ বুলি কয়। ইয়াত বহুতবিলাক আছে, ইয়াত শ্বিট ওৱান শ্বিট টু আছে। ইয়াত ইয়াত শ্বিট ওৱান বুলি আছে, প্লাছ চিনত গ'লে আপোনাৰ শ্বিট টু আহি যাব, শ্বিট থ্ৰী, শ্বিট ফ'ৰ, শ্বিট ফাইভ এনেকৈ আহি যাব। সো আমাক ইমানবিলাক শ্বিট নালাগে, মই জাষ্ট এটা শ্বিটত দেখুৱাই দিছোঁ, শ্বিট ওৱানত। সো এক্সেল শ্বিটত মই এটা হিডিং এণ্টাৰ কৰিছোঁ। হিডিংটো হৈছে মান্থলি টিচাৰ্ছ এটেণ্ডেঞ্চ ৰিপৰ্ট। সো এইটো মই চেণ্টাৰত পৰা নাই, এইটো চেণ্টাৰত আনিবৰ কাৰণে গোটেইখিনি চিলেক্ট কৰিব লাগিব। যে তাতে এনেকৈ টাচ কৰি দিলে যিটো গ'ল্ড আহে তাত এনেকৈ তাত দবাই ধৰি টানি নি আপুনি চিলেক্ট কৰিব লাগিব। তাৰপিছত তলত আহক, তলত আহিলে আপুনি এটা অপশ্যন দেখিব মাৰ্ক এণ্ড চেণ্টাৰ বোলা। মাৰ্ক এণ্ড চেণ্টাৰত টাচ কৰি দিলে আপোনাৰ এই হিডিংটো চেণ্টাৰত আহি যাব, মাৰ্ক এণ্ড চেণ্টাৰত আহি গৈছে। সো ইয়াৰ পিছত আপুনি আপোনাৰ প্ৰয়োজন অনুসৰি কলমছবিলাক ডাঙৰ সৰু কৰি আপুনি বনাই ল'ব লাগিব। সো কলমছ ৰজ ডাঙৰ কৰিবৰ কাৰণে যদি কলমছ ডাঙৰ কৰিব বিচাৰিব, সৰুৰ ওপৰত যিটো এৰ কলমছটো এ টাচ কৰিলে দুডাল সমান চিন আহিব, তাত দাবাই ধৰি ইফালে চাপাই আনিলে এইটো সৰু হৈ যাব। মন কৰিব, বিৰ কলমটো ডাঙৰ কৰিব বিচাৰিলে আপুনি বি টাচ কৰিব লাগিব, আৰু ওপৰত যিডাল সমান চিন আহিব ওপৰৰ ফালে থিয় হৈ তাত দাবাই ধৰি আপুনি যোনফালে আপোনাৰ প্ৰয়োজন সেইফালে চপাই নিলে ডাঙৰ সৰু হ'ব। ঠিক তেনেকৈ ৰজবিলাকো আপুনি ডাঙৰ সৰু কৰিব পাৰিব। সো ইয়াত এণ্টাৰ কৰিবৰ কাৰণে আপুনি তাত টাচ কৰি বক্সটোত টাচ কৰি ইডিট কৰিব লাগিব। বক্সটোত টাচ কৰি ইডিটত গৈহে আপুনি তাত লিখিব পাৰিব, নহ'লে নোৱাৰে লিখিব, তাত টেক্সট ইনপুট নহ'ব। বক্সটোত টাচ কৰিব, তাৰপিছত এডিট বোলা অপশ্যনটোত আপুনি টাচ কৰাৰ লগে লগে আপোনাৰ এডিটিং অপশ্যনটো খোল খাব। সো মই এইবিলাক অপশ্যনবিলাক বহাই আছোঁ কলমছবিলাক, এনেকৈ স্প্ৰেড কৰি নিলে ওপৰৰ ফালে মোৰ কলমছটো ডাঙৰ লাগি আছোঁ। মই ইয়াত ডাঙৰ কৰি গৈ আছোঁ, নেম অফ টিচাৰ এইটো মোক ডাঙৰ লাগিব, নেম অফ টিচাৰ মোৰ ৰষ্টো আৰু ডাঙৰ লাগিব। চ' ওপৰত টানি দি ওপৰৰ ফালে মই অলপ আকৌ ডাঙৰ কৰি দিছোঁ এইটো। চ' এনেদৰে আপুনি এই কলমছ ৰজবিলাক আপোনাৰ প্ৰয়োজন হ'লে ডাঙৰ সৰু কৰি ল'ব লাগিব, আৰু এডিটত গৈ আপুনি তাত এণ্টাৰ কৰি টেক্সট ইনপুট কৰিব পাৰিব। যদি আপুনি আপোনাৰ পইণ্টছবিলাক কালাৰ্ছ কৰিব বিচাৰে, হিডিংটো কালাৰ্ছ কৰিব, তেতিয়া আপুনি সকলোখিনি চিলেক্ট কৰি ল'ব লাগিব। আপোনাৰ পইণ্টছবিলাক চিলেক্ট কৰি ল'ব লাগিব, অল চিলেক্ট কৰক। তাৰপিছত আপুনি তলত যাওক, যিটো কালাৰৰ আপোনাৰ অপশ্যন আছে, কালাৰৰ বক্স আছে, তাত যাওক। আপোনাৰ বহুতকেইটা কালাৰ ইয়াত আহি গৈছে। চ' মই ইয়াত দি দিছোঁ এটা। তলত আকৌ চাওক কালাৰৰ অপশ্যন, টেক্সৰ কালাৰ আছে, ইয়াত বেকগ্ৰাউণ্ড কালাৰ আছে, টেক্সট কালাৰ এইটো কালাৰ,
fill color aro front color tomar e yate a tur upor lal e ase ta text color a to text color so e apnar style bilak apuni yat follow ne koribo paribo bold ase italic ase underline ase so e bilak dile apunar style to automatically change so coloring or bisoy jodi apuni yat option bilak enter koribo bisate tehole apuni eta height koi apuni eta rosot koi apuni tat task kore editor koi apuni text input koribo paribo or text input koribo paribo aro jodi eta word ke apuni prottektu rosote likhibo laga hoy tehole apuni eta shortcut option ase eta moi dekhai disu just more eta more yat name of cluster more yat cluster tu likhi disu আৰে ক্লাস্টাৰটো প্ৰত্যেকটো 20টা লাইন লৈকে যদি লিখিব লাগে এটা শর্টকাট আপোনাৰ মেথড আছে এটো মই দেখুৱাই দিছো মই ক্লাস্টাৰটো লিখিছো এডিট এডিটত গৈ মই ইয়াত মোৰ ক্লাস্টাৰটো ইনপুট কৰি দিছো টাস্ক কৰি এডিট এডিটত গৈ আপুনি ইনপুট টেক্সট ইনপুট কৰিব পাৰিব সো আকো ইয়াত টাস্ক কৰিলে ইয়াত ডিজিটেল আপোনাৰ ৰাউণ্ড ৰাউণ্ড আহিছে তাত টাচ কৰক ইয়াত কেচিখনৰ ওচৰত যায় ৰাইট চাইডে যিখন চিমৰ নিচিনা আছে তাত টাচ কৰিলেতো কপি হ'ব কেচিখনৰ ৰাইট চাইডে যিখন চিমৰ নিচিনা আছে টাচ কৰক এইটো কপি হ'ল এইবাৰ আপুনি গোল্ড হালত গোল্ড চিনটো দবাই ধৰি তলফালে আপুনি ইয়াত টানি দিয়ক আপোনাৰ যিমানখিনি লাগে তলফালে টানি দিয়ক টানি দি এবাৰ এৰি দিয়ক এৰি দিলে আকৌ আপুনি গোল্ডটোত টাচ কৰিব লাগিব এতিয়া আকৌ গোল্ডটোত টাচ কৰক টাচ কৰিলে এবাৰ হালধীয়া যিটো অপশ্যন খোল খাইছে কে চিমকনৰ ইফালৰ তাত টাচ কৰিলে আপোনাৰ গোটেই ৱাৰ্ডটো অট'মেটিকেলি ফিল হৈ যাব চ' এনেদৰে আপোনাৰ যিকোনো ৱাৰ্ড প্ৰত্যেকবাৰতে নিলিখি আপুনি শ্বৰ্টকাট মেথডত ইয়াত ইনপুট কৰিব পাৰে সো বাকিবিলাক আপোনাৰ প্ৰয়োজন অনুসৰি আপুনি টাচ কৰি এডিটত গৈ ইয়াত এণ্টাৰ কৰিব পাৰিব সো আপোনাৰ ফাইলটো যদি আপুনি ছেভ কৰিব বিচাৰে তেতিয়াহ'লে আপোনাৰ যিকেইটা কলমছত আপুনি লিখিছে সকলোখিনি ছিলেক্ট কৰিব লাগিব ছিলেক্ট কৰিব লাগিব ছিলেক্ট কৰাৰ পিছত আপুনি ছেভ এজ কৰিব লাগিব সিলেক্ট করার পিছত লেফট কর্নারত তিনিডাল সমান চেইন আছে তাত যাব লাগিব উপরত সিলেক্ট হওয়া নাই আমি সিলেক্ট করে লিছো গোটেখিনি আকৌ আপোনাৰ যিখিনি কভাৰ হৈছে লিখাখিনি এইখিনি গোটেইখিনি সিলেক্ট কৰাৰ পিছত ছেভ কৰিবৰ কাৰণে আপোনাৰ ৰাইট কৰ্ণাৰত তিনিডাল ডট সমান চিন দেখিছে সেইখিনি তাত যদি ছেভ এজ যিটো অপশ্যন দেখি হৈছে ছেভ এজত গৈ ডিছ ডিভাইচত ডকুমেণ্টছত গৈ আপুনি ফাইলটোৰ এটা নাম দিয়ক এক্স ৱাই জেড আপোনাৰ যি ফাইল বনাইছে সেই ফাইলটোৰ নাম দিয়ক মই ইয়াত এক্স ৱাই জেড দিছোঁ চ' আপুনি এনেদৰে ফাইলটো ছেভ কৰিব পাৰিব আৰু আপুনি শ্বেয়াৰ কৰিব পাৰিব এইটো মোৰ ফাইলটো এক্স ৱাই জেড চ' মোৰ এইটো ফাইলটো দেখিছে আপোনালোকে চ' এনেদৰে মোবাইলতে এক্সেল শ্বীট ধুনীয়াকৈ বনাব পাৰি চ' থেংক ইউ ভিডিঅ'টো চোৱাৰ বাবে আসাম দৰ্পণ ইউটিউব চেনেলটো প্লিজ ছাবস্ক্ৰাইব কৰক আৰু সকলো প্ৰকাৰৰ ভিডিঅ'ৰ ন'টিফিকেশ্যন পাবলৈ আপোনালোকে বেল আইকনটো অন কৰি অল ন'টিফিকেশ্যনটো ছেভ কৰি দিয়ক